ভিডিঅ' কৰি থাকোঁতে হঠাৎ এডাল সাপ ওলাল তাকে চাওঁ এইবিলাক হয় ভিতৰত ভূমিকম্প হয় এতিয়া আপোনালোকে কওকচোন ক'ত থাকোঁ আপোনালোকে মোৰ মুখখন দেখি গম পাইছে মানে মাৰিলে বহুত বেয়া লাগে মোৰ না মই মধুস্মিতাই সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ কি খবৰ বাৰু সকলোৰে আশা কৰোঁ সকলো ভালেই আছে আৰু পৰিস্থিতি বহুতেই বেয়া হৈ আছে সকলো ভালে থাকিব বাহিৰত কৰোনাৰ ভয় ভিতৰত ভূমিকম্পৰ ভয় এতিয়া আপোনালোকে কওকচোন ক'ত থাকোঁ মই এনেকৈ এইখিনি কথা কৈয়ে বাৰু অকণমান বেলেগকৈ কৈছোঁ ইনষ্টাত এটা ৰিলছ দিছিলোঁ যদি আপোনালোকে চাব বিচাৰি চাব পাৰে ইফালে দি দিছোঁ এইটো আৰু এইবোৰ ধেমালি কৰা কথা নহয় বাৰু কিন্তু এনি টাইম এনেকৈ যদি আমি ভয় শংকা লৈ থাকোঁ তেতিয়াহ'লে আমাৰ নিজৰে বিপদ হ'ব সেইকাৰণে এনেই অকণমান ভিডিঅ' আৰম্ভণিতে ধেমালি কৰিলোঁ আপোনালোকে বেয়া নাপাব সাৱধান থাকিব ভূমিকম্পৰ কাৰণে মানে কেতিয়া আহি যায় এইটো ঠিক নাই আৰু ইম্পৰ্টেণ্ট বস্তু আপোনালোকৰ যি লাগতিয়াল আছে সেইখিনি এটা বেগত নুকুলালে বা দুটা বেগত সেনেকৈ গোটেইখিনি ইম্পৰ্টেণ্ট বস্তু একেলগে ৰাখিব যাতে আপোনালোকে বাহিৰত যোৱাৰ লগে লগে সেই ইম্পৰ্টেণ্ট বস্তুখিনি লগত লৈ যাব পাৰে ঠিকটো নাই কেতিয়া ক'ত কি হৈ যাব পাৰে মানে ইমানেই পৰিস্থিতি বেয়া হৈ আছে আৰু নিউজবোৰ দেখিওতো বহুত ভয় লাগে আৰু মানে কি ক'ম আৰু এনেই মোৰ কিবা এনেকুৱা হৈ আছে বহি থাকিলে কিবা কেতিয়াবা এনেকৈ লৰি থকা যেন লাগে নাজানো সঁচাকৈ ভূমিকম্প হৈছে নে মইহে তেনেকৈ লৰি থাকোঁ আৰু এইটো বাৰু আপোনালোকৰ লগতো হৈছে নেকি প্ৰথম দিনা ভূমিকম্প হোৱাৰ পিছত অলপ সময় বাৰু তেনেকুৱা লাগিছিল কিন্তু আগতেও হৈছিলে কিন্তু এতিয়া দেখোন এনেই দিনত থাকিলে কিবা মোৰ মাজে মাজে কিবা এনেকৈ লৰি থকা যেন লাগে বাৰু তো কি বা গম নাপাওঁ সঁচাকৈ ভূমিকম্প হৈছে নে কিন্তু এটা কথা ভাবিছোঁ মই এইবাৰৰ পৰা টেবুলত এটা মানে পাত্ৰ এটাত পানী ৰাখিম আৰু পানীখিনি চাই থাকিম যে সেইখিনি যদি লৰিছে তেতিয়াহ'লে ভূমিকম্প হৈছে এনেকৈ ভাবিছোঁ আৰু ময়ো ইম্পৰ্টেণ্ট বস্তুখিনি এটা বেগত গোটেইখিনি একে লগ কৰি ভৰাই থৈ দিম বুলি ভাবিছোঁ এতিয়া থ'ম আৰু অলপ পিছত আৰু আপোনালোকে এইখিনি কৰিব কাৰণ ভয় লাগে ন কেতিয়া কি হৈ যায় তেতিয়াহ'লে আপোনালোকে বিপদৰ সময়ত পটাপট বস্তুখিনি লাগতিয়াল বস্তুখিনি একেলগে লৈ যাব পাৰিব যদি লৈ যাব নোৱাৰে তেতিয়াহ'লে ঘৰত থাকিলেও যাতে আপোনালোকে সেইখিনি ভগৱানে নকৰক ঘৰ চৰ কিবা হ'লে তেতিয়াহ'লে সেইখিনি এটা ঠাইতে থাকিব উলিয়াই আনিব সুবিধা হ'ব নহ'লে প্ৰব্লেম হ'ব সেইকাৰণে আৰু 5 তাৰিখ হ'লে ভূমিকম্প হৈ থাকিব বুলি কৈছে এতিয়া যোৱাকালিও দিলে তাৰপাছত আজিও এনেকুৱাতো দিয়ে আছে এবাৰ নহয়তো এনেকুৱা দিয়ে আছে বহুতে ভয় লগা হৈছে আৰু কৰোনাৰ কাৰণেও বহুত সাৱধান হৈ থাকিব আৰু সেয়ে ভাবিছোঁ কেইটামান আজি হেল্ডি জুইচ আমি খাওঁ লগতে আপোনালোকৰ লগতেও শ্বেয়াৰ কৰোঁ আৰু এইবোৰতো আমি সকলোৱে খাই থাকোঁ কিন্তু এনেকৈ খোৱা নহয় সেয়ে ভাবিছোঁ আজি অলপ বেলেগ ধৰণে খাওঁ লগতে আপোনালোককো অকণমান দেখুৱাওঁ তেতিয়াহ'লে আপোনালোকেও এনেকৈ খাব পাৰিব মানে আৰু এটা কথা বেলেগক এনেকৈ দেখিলেহে আমি খাবলৈ ইচ্ছা কৰোঁ হয়নে নহয় কওকচোন বাৰু আপোনালোকে মোৰ কিন্তু তেনেকুৱা হয় দেই আৰু এনেই দেখুৱালোঁ আপোনালোকক ভিডিঅ'টো আৰু এতিয়া খাম বেলৰ চৰবত আৰু বেলৰ চৰবত খাবৰ কাৰণে কি লাগে সকলোবোৰ লৈ আহোঁ আৰু ভৰা পেটতহে ফল খাব লাগে আৰু এতিয়াতো 12টামান বাজিছে আৰু আমি দুপৰীয়া এই চৰবত খাম বেলৰ চৰবত বনাবৰ কাৰণে এইখিনি বস্তু লৈ লৈছোঁ এনেকৈ বাৰু আপোনালোকে দেখিছেনে নাই এয়া লৈছোঁ এইটো গিলাচেৰে এইখিনি পানী এগিলাচ আৰু একে সমান জোখেৰে লৈছোঁ এইটো এগিলাচ গাখীৰ আৰু এইটো আমাৰ মেইন বস্তুটো যিটো বস্তু আমি বস্তুটো বনাম আৰু এইফালে আছে আমাৰ এয়া হৈছে কাজু এনে ড্ৰাই ফ্ৰুট অকণমান আৰু চেনি 2 চামুচ আৰু এতিয়াতো মোকো ভালকৈ উঠা নাই ময়ো আধা উঠি আছোঁ আৰু বস্তুখিনিও আধা উঠি আছে সেইকাৰণে কেমেৰাটো বেক কৰি দিওঁ তেতিয়াহ'লে আপোনালোকে ভালকৈ দেখিব এইখন ছাইড কৰি বেলেগ এটা পাত্ৰ লৈ লওঁ আৰু এতিয়া বেলটো ফালিব লাগিব বেলটো ফালিবৰ কাৰণে মই হাতখনে ব্যৱহাৰ কৰিছোঁ এতিয়া হাতেৰে ফালিম চাব এয়া ফালি দিলোঁ ধেমালি কৰিছোঁ বাৰু মই বেলটো ফালি আনিলোঁ এতিয়া চামুচ এখনেৰে এইখিনি ভালদৰে এৰাই লওঁ অকণমান টেষ্ট কৰি চালোঁ বেলটো কেনেকুৱা ঠিকে আছে ধুনীয়া এতিয়া এইখিনি মোৰ এৰুৱাই লোৱা হৈ গ'ল আৰু এইখিনি চামুচেৰে প্ৰথমতে অকণমান ভাঙি দিছোঁ তাৰ পাছত পানী অকণমান দি গৈছোঁ এয়া অকণমান দি গোটেই গিলাচ পানী ইয়াতে দি দিলোঁ আৰু এতিয়া এখন চেকনি গ্ৰাইণ্ডাৰ জাৰটোৰ ওপৰত দি কিনে এনেকৈ চেকি লৈছোঁ কাৰণ যদি মই এনেকৈ ডাইৰেক্ট দি দিওঁ তেতিয়াহ'লে গুটিকেইটা তিতা লাগি টেঙা লাগিব সোৱাদটো মানে বেয়া হ'ব সেইকাৰণে এনেকৈ চেকি লৈছোঁ
এয়া গোটেইখিনি মোৰ চেকা হৈ গ'ল আৰু মিশ্ৰণখিনি ইমান গোটা হৈছে চাওকচোন আৰু ইয়াতে এগিলাচ গাখীৰ দি দিলোঁ লগতে কাজু কেইটাও দি দিলোঁ আৰু তাৰ পাছত চেনি 2 চামুচ দি দিলোঁ এতিয়া এয়া চাওকচোন কিমান ধুনীয়া হৈছে এতিয়া গ্লাছত বাকি লৈছোঁ ওয়াও দেখি কিনে আপোনালোকৰ বাৰু খাব মন গৈছে নেকি চাওকচোন ইমান গোটা হৈছে এতিয়া খাবৰ কাৰণে ৰেডি হৈ গ'ল এগিলাচ ভাইটিৰ কাৰণে এগিলাচ মোৰ কাৰণে এতিয়া আমাৰ ৰেডি হৈ গ'ল বেলৰ লস্সি ধুনীয়া টেষ্টি এতিয়া খাব লাগে সঁচাকৈ বহুত ধুনীয়া হৈছে আৰু এইখিনি মানে বহুত ডাঠ হৈছে খাই কিনে বহুত ভাল লাগিছে চাওক এয়া ইমান ডাঠ হৈছে এতিয়া এইখিনি সোনকালে খাই শেষ কৰি দিওঁ মানে ৰৈ থাকিব পৰা নাই ইমান ভাল লাগিছে খাই বেছি কথা কৈ থাকিব নোৱাৰোঁ এতিয়া মোৰ খোৱা হ'ল বেলৰ চৰবত আৰু আপোনালোকে মোৰ মুখখন দেখি গম পাইছে আৰু খাই থাকোঁতে দেখি গম পাইছে খাই কিমান ভাল লাগিছিল আৰু মই এতিয়া বেলেগকৈ খোৱাৰ প্ৰয়োজন নাই আৰু এতিয়া বেলৰ চৰবত খাই অকণমান সময় এনেই বহি থাকোঁ কিবা কিবি ভিডিঅ' চাওঁ ইনষ্টাটো কিবা কিবি ৰিলছ বনাওঁ আৰু এনেই কিবা কিবি চাই থাকিম এতিয়া আৰু নিউজবোৰো চাওঁ নিউজবোৰ চাই বেছি মনটো ভয় লগাই লওঁ আৰু এতিয়া অকণমান পিছত আপোনালোকক লগ পাই আছোঁ বেলেগ এটা চৰবতৰ সৈতে দেউতা আজি অফিচৰ পৰা আহোঁতে লৈ আনিছিলে তৰমুজ আৰু তৰমুজটো সদায় এনেকৈ কাটি খাওঁ কিন্তু কোনোদিন এনেকৈ জুইচ বনাই খোৱা নাই কিন্তু আজি খাম বুলি ভাবিছোঁ আৰু কেনেকুৱা লাগে বাৰু টেষ্টটো কৰি চাওঁ এতিয়া বাজিছে 6 আৰু সন্ধিয়া সময়ত আমি এইটো জুইচটো বনাই খাম আৰু আপোনালোককো দেখুৱাম অকণমান আৰু এতিয়া মায়ে তৰমুজটো কাটিছে বলক এতিয়া সোনকালে দেখুৱাওঁ নহ'লে আকৌ আপোনালোকক দেখুৱাবই নোৱাৰিম সোনকালে বলক মই ৰান্ধনি ঘৰ আহি পাওঁ মানে মায়েতো তৰমুজটো আধা কাটিলেই আৰু ময়ো এনেকৈ সৰুকৈ জল্দি কাটি লওঁ মানে বতৰটো বেয়া কৰি আছে কাৰেণ্টটো গ'লে কথাটো বেয়া হ'ব সেইকাৰণে আৰু ইয়াত অকণমান দিছোঁ নিমখ আৰু এচামুচতকৈ অকণমান দিছোঁ চেনি আৰু ভালকৈ ভিডিঅ' কৰা নহ'লে কাৰণ কাৰেণ্টটো গ'লে কথাটো বেয়া হ'ব সেইকাৰণে ভাইটিক অকণমান সময় কেমেৰাটো ধৰিব দিছোঁ আৰু মই এইখিনি সৰুকৈ কাটি জল্দি মিক্সাৰ গ্ৰাইণ্ডাৰ জাৰটো দি দিলোঁ আৰু এইখিনি হৈ গ'ল আৰু বিশেষ ভিডিঅ' নকৰিলেও আপোনালোকে চাগে এনেকৈ খায়ো আৰু মোৰহে এইটো ফাৰ্ষ্ট টাইম আপোনালোকে চাগে এনেকৈ খায়ে থাকে এয়া হৈ গ'ল কাৰেণ্টটো নগ'ল বাৰু আৰু মই এতিয়া গ্লাছ দুটাত বাকি লওঁ ধুনীয়াকৈ মানে কালাৰটো দেখি বহুত খাব মন গৈ আছে বহুত আৰু ভালকৈ ভিডিঅ'ই নকৰিলোঁ ভাইটিক দিলোঁ এটা গ্লাছত আৰু মই এইটো গ্লাছত লৈ ল'লোঁ ভাল লাগিছিলে কিন্তু বিশেষ ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণটো কৈছোঁৱে আপোনালোকক বতৰটো বেয়া কৰি আছিলে আৰু মানে কাৰেণ্টটো যাব বুলি ভাবিছিলোঁ আৰু মানে ভাইটিয়েও কৈ আছে কাৰেণ্ট যাব জল্দি কৰ সেইকাৰণে বিশেষ ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু যদি কাৰেণ্টটো গ'ল হয় তেতিয়াহ'লে জুইচ বনাব নোৱাৰিলোঁ হয় সেইকাৰণে ভাল লাগিলে খাই চেনিটো বহুত দিয়া নাছিলোঁ তথাপিও খাব বহুত ভাল লাগিছে আৰু কালাৰটোৰ কাৰণে কিবা এটা ভাল লাগিছে আৰু এতিয়া কৰোণাৰ কাৰণে অকণমান হেল্ডি ফুড খাই থাকিব লাগে আপোনালোকে এইটো খাই থাকিব আৰু অকণমান অকণমান নিজকে হেল্ডি কৰি ৰাখিব বিচাৰিছোঁ আৰু সেইকাৰণে এনেকৈ খাই আছোঁ আৰু আজি আৰু এটা বস্তু খাম বুলি ভাবিছোঁ মানে এদিনতে ভালকৈ হেল্ডি হ'ম বুলি ভাবিছোঁ আৰু ধেমালি কৰিছোঁ বাৰু এতিয়া মানে অকণমান দেৰিকৈ বাৰু অকণমান দেৰিকৈ 8-9টামান বজাত খাওঁ lassi আৰু এইটো বাৰু আপোনাৰ lassi ভিডিঅ' বাৰু মই ইয়াৰ আগতেও দিছিলোঁ আৰু হ'লেও আৰু আজি খাইছোঁ যেতিয়া সেইকাৰণে আপোনালোকৰ লগতেও শ্বেয়াৰ কৰিলোঁ এতিয়াও মই এনেই থাকোঁ কিবা কিবি কৰি তাৰপাছত এপোলা lassi খোৱাৰ আগত আপোনালোকক লগ পাই আছোঁ এতিয়া বাজিছে 8:35 আৰু এপোলা lassi বনাবৰ কাৰণে যাওঁ মায়ে ভাত দেৰিকৈ বনাব সেইকাৰণে এতিয়া এপোলা লাচ্চিটো খাই লওঁ আৰু ভিডিঅ' এডিট কৰি আছিলোঁ আৰু ভিডিঅ' এডিট কৰি থাকিলে কিবা এটা খাব মন যায় আৰু এতিয়া এপোলা লাচ্চিটো বনাবৰ কাৰণে যাব লাগিব পাকঘৰলৈ ব'লক এতিয়া আহিলোঁ মই পাকঘৰলৈ আৰু আপেল দুটা ভালকৈ ধুই লৈছোঁ আৰু তাৰ পাছত আপেলকেইটা মই ল'ব লাগিব বাকলি গুচাই আৰু এয়া মোৰ যাদু 1 2
3 হৈ গ'ল বাকলি গুচো আৰু ইয়া সৰু সৰুকৈ কাটি লোৱা হৈ গ'ল মোৰ জাদুৰ কাৰণে আৰু ইয়া লগত লৈছো মই এগিলাস গাখীৰ লগতে আৰু লাগিব চেনি 2 চামুচ মান মানে জুনে যেনেকৈ চেনি খাই ভাল পায় আৰু কমকৈ চেনি দিম বুলি মই ভাবিছো আৰু এতিয়া গ্ৰাইণ্ডাৰ জাৰটো লৈ আনো এটো আনি ললো আৰু ইয়াতে সৰু সৰুকৈ কাটি লোৱা আপেলখিনি দি দিম লগতে গাখীৰখিনিও দি দিম আৰু লগতে চেনি 2 চামুচ মানো দি দিম 1 চামুচ আৰু এই 2 চামুচ এতিয়া ঢাকনিখন লগাই খুলি চালো যে এয়া মোৰ হৈ গ'ল আৰু এতিয়া গিলাসত বাকি দিও এই গাখীৰৰ গ্লাছটোতে বাকি দিছো ওয়াও কালাৰটো চাকচোন কিবা এটা ভাল লাগিছে কালাৰটো আৰু এইখিনিও ধুনিয়া ডাঠ হৈছে ইয়াৰেও দুটা গ্লাছে হৈছে এইটো গ্লাছ হৈছে মোৰ এই গ্লাছ মই খাম আৰু আপোনালোক ওচৰত থাকিলে আপোনালোককো দিলু হয় কিন্তু আপোনালোক ওচৰতে নাই আৰু বাকি থকা এই গ্লাছ ভাইটিক দিউগৈ হি পঢ়ি আছে এতিয়া এইখিনিও খাই বহুতেই ভাল লাগিছে ভিডিওটো কৰিব পাহৰিছিলো এতিয়া আধা খোৱা হৈছে আপোনালোকক জনাও এতিয়া কেমেৰাটো আগত লৈছো আৰু খাই বহুতেই ভাল লাগিছে কিন্তু সকলোতকৈ টেষ্টি হৈছে বেলৰটো আৰু আপেলৰটো ইমান বেছি টেষ্টি নহয় কিন্তু বেছি উপকাৰী হয় তৰমুজটো খাই বহুত ভাল লাগিছে তৰমুজটো মানে বহুত মিঠা হৈছিলে আৰু এইটো ইমান এটা মিঠা নাই আৰু চেনিও যেটো বহুত দিয়া নাই আৰু এতিয়া আপেলৰ লস্সি খাই বহি আছো অকল কোভিডৰ কাৰণে নহয় গৰমৰ দিনত আমি এইবোৰ খাই থাকিব লাগে কিন্তু আজি মোৰ অলপ খোৱাত বেছিয়ে হ'ল যে নেকি মানে এনেকৈ মিলিয়ে গ'ল আজি দিছিলে মামাহঁতৰ ঘৰৰ পৰা আৰু এটাই দিয়া নাছিলে আৰু কেইটামান দিছিলে সেই কেইটা মানে বেল খাই আমাৰ সবে ইমানে ভাল পাওঁ মানে এনেকৈ বেলটো এইবিলাক কৰি খোৱাই নহয় এনেকৈ খোৱা যায় বা গাখীৰৰ লগত কেতিয়াবা সেনেকৈ নহ'লে মানে কেনেকৈ কৈছে বুজি পাইছিনে মানে এইটো খালি কিনে সেনেকৈ চামুচেৰে এনেকৈ খোৱা যায় আৰু এনেকৈ জুইচ বনাই খাই বহুত ভাল লাগিল আৰু ইয়াৰ আগতে মায়ে দিছিলে আৰু আজি মই নিজে বনাই খালো আৰু এইকেইটাও আৰু তৰমুজৰটো আৰু ভিডিও কৰি থাকোঁতে হঠাৎ সাপ ওলাল তাকে চাওঁ খাবচোন যায় ভিডিও কৰি থাকোঁতে এডাল সাপ ওলাইছিলে আমাৰ মানে যেটো বাহিৰত এটা ৰুম আছে মানে কেঁচা ঘৰ এটা আছে তাতে সাপডাল ওলাইছিলে আৰু মাই দেউতাই কিবা আনিব গৈছিলে তেতিয়া দেখা পালে আৰু ইয়াৰ দুদিন আগতেও সাপডাল ওলাইছিলে তাতে দুডাল ওলাইছে কিন্তু আজি এডাল ওলাইছে সেইদিনা দেউতাই ফেনাইল দিছিলে আৰু আজিও ফেনাইল দিলে মাৰিলে বেয়া লাগে মোৰ এইবোৰ এন্দুৰৰ কাৰণে ওলাইছে চাগে সিফালে মানে সেইটো ৰুমত বহুত এন্দুৰ আছে মাটিৰ ঘৰ যে আৰু তাকে ভয় লাগিছিল অলপমান আৰু মায়ে সেইটো ৰুমত কিবা বস্তু আনিব যাওঁতে দেখিলে আৰু দেউতাক মাতিলে আৰু ময়ো গ'লো আৰু মই এইবোৰ মানে মাৰিলে বহুত বেয়া লাগে মোৰ নাজানো কিয় আৰু মই এটা কথাই ভাবো যদি এইবোৰ বস্তুক আমি অপকাৰ নকৰো তেতিয়াহ'লে আমাকো অপকাৰ নকৰে এইটো মই ভাবো নাজানো বাৰু কি হয় সঁচাকটো আৰু সেইকাৰণে মোৰ মাৰিব দিব বহুত বেয়া লাগে দেউতাই ফেনাইল দিছে আৰু একো অনিষ্ট কৰা নাই আমিও অনিষ্ট কৰা নাই তেওঁৰ ফালে তেওঁ আমাৰ ফালে আমি তেনেকৈ বাৰু এইটো বাৰু মাজতে অঘটনটো হৈ গ'ল আৰু এতিয়া ভিডিওটো সামৰিবৰ হ'ল কাৰণ বহুত দীঘলেই হ'ল ভিডিওটো আৰু সাপটো লোৱাৰ কাৰণে অকণমান মানে ভয় লাগিছে ভয় এইটো কাৰণে লাগিছিল কাৰণ মা দেউতাই সেইটো ৰুমত গৈছিলে সেইকাৰণে আৰু আজি ভিডিওটো এইখিনি আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু এতিয়া ৰাতিও হৈছে সেইকাৰণে লাহে লাহে কথা ক'ব লগা হৈছে আৰু
যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু আপোনালোকৰ যদি বন্ধু বান্ধৱীকো এইটো ভিডিঅ' দেখুৱাব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেন্তে এতিয়ালৈ বাই আৰু আপোনালোকে এনেকৈ জুইচ বনাই খাই চাব বুলি আশা থাকিল বাই বাই